13 মার্চত শুভারম্ভণি হ'ব অসমৰ সর্ববৃহৎ সেমিকন্ডাক্টৰৰ প্রকল্পৰ কাম প্রধানমন্ত্রী মোদীয়ে ভার্চুয়ালি মুকলি কৰিব প্রায় 27,000 কোটি টকাৰ প্রকল্প জাগিৰোডৰ কাগজ কলৰ স্থানত টাটা গ্রুপে আৰম্ভ কৰিব সেমিকন্ডাক্টৰৰ প্রকল্পৰ কাম আজি ঘোষণা হ'ব প্রদেশ কংগ্রেসৰ প্রার্থী তালিকা 13খন আসনত কংগ্রেসে প্রতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে অসম জাতীয় পৰিষদক এখন আসন এৰি দিয়াৰ সম্ভাৱনা দিল্লীত তৎপর এপিসিসিৰ সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্রত শইকীয়া নিশা উচ্চস্তৰীয় বৈঠকত চূড়ান্ত অগপৰ প্রার্থী তালিকা আজি ঘোষণা কৰিব বৰপেটা আৰু ধুবুৰী সমষ্টিৰ প্রার্থীৰ নাম আজি উদালগুৰিত গণসমাৱেশত বিপিএফে ঘোষণা কৰিব কোকৰাঝাৰ আৰু দৰং উদালগুৰিৰ প্রার্থী আজি চূড়ান্ত হ'ব বিজেপিৰ দ্বিতীয় প্রার্থী তালিকা উন্নয়নৰ বতৰালৈ আজি দুই জিলালৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা নগাঁও আৰু গোলাঘাটত বিকাশ যাত্রাত অংশগ্রহণ কৰিব মুখ্যমন্ত্রীয়ে দুইখন জিলাত শুভারম্ভ আৰু শিলান্যাস কৰিব 1215 কোটি টকাৰ প্রকল্প লস এঞ্জেলসৰ ডলবি থিয়েটাৰত 96 সংখ্যক একাডেমি এৱাৰ্ডছ ঘোষণা অপেন হাইমাৰৰ চৰিত্ৰত অভিনয় কৰা কিলিয়ান মাৰ্ফিলৈ শ্ৰেষ্ঠ অভিনেতাৰ সন্মান একেখন চিনেমাৰ পৰিচালক ক্ৰিষ্টোফাৰ নোলানলৈ শ্ৰেষ্ঠ পৰিচালকৰ অস্কাৰ